Aí o Miguel da sala, cara, que mostra ele aí, assim. Ele é o Zog. Aquele cara desmiela aí, sabe, mano? তো এইকেইটা চাওক, দেখিছে জাৰ্মান শেফাৰ্ডৰ বাচ্চা হয়, চাওক কেনেকুৱা ধুনীয়া হেলদি, এটা চাওক কেনেকুৱা ধুনীয়া হেলদি। তাৰা কিমান দিন হৈছে এইকেইটা? 45 days ন? আৰু এইফালে বগা এটা আছে চাওক, এইটো কি হয় নাজানো, মই সুধিম এতিয়া। হাই হাই, এইটো কিহৰ পোৱালি হয় বাৰু? আপোনালোকে যদি চিনি পাইছে কমেণ্ট কৰকচোন, কিহৰ পোৱালি হয়? জাৰ্মান শেফাৰ্ডৰ কালাৰ চেঞ্জ হয়। আচ্ছা, সৰুতে আপুনি দেখিছে অকমান লাইট কালাৰ হৈ আছে, এইটো গ্ৰে টাইপৰ, কিন্তু এইটো আকৌ হয় বেবি হেয়াৰ, এইসোপা শ্বেড হৈ পেলাই 6 মান্থৰ পিছত চব নতুন হেয়াৰ গজিব। ইহঁতক লাগিলে আপোনালোকে জনাওক, ইমিডিয়েট, বেছি দিনৰ কাৰণে নাথাকে কিন্তু। আৰু এই জাৰ্মান শেফাৰ্ড কিটাৰ সেয়া মাক আৰু দেউতাক, মানে বাচ্চা কিটাৰ এয়া মাক আৰু দেউতাক, চাওক এয়া মাক আৰু এইটো দেউতা। কিমানমান ডাঙৰ হয় এইটো? এইটো বেছি ডাঙৰ নহয়, সৰু হয়, টয় ব্ৰিড হয় এইবোৰ। আচ্ছা আচ্ছা, এইবোৰ স্পেচিয়েলি গিফ্ট কৰিবৰ কাৰণে ভাল হয়। নমস্কাৰ ৰাইজসকল, তো আজি পুনৰবাৰ আপোনালোকৰ বাবে গৈ আছো এটা আলুৰ ভিডিঅ' বনাবলৈ। আলু নহয়ও গুঞ্জন, কুকুৰৰ ভিডিঅ', চৰি কুকুৰৰ ভিডিঅ', মানে সবফালে ভাইৰেল আলু আলু আলুৰ কথা শুনি শুনি মানে মুখত এনিটাইম আলু আলুৱে হৈ থকা হৈছে। বাৰু যি কি নহওক, তাৰমানে যিসকল এতিয়া পেট লাভাৰ্ছ আছে, কুকুৰ ভাল পোৱা যিসকল ব্যক্তি আছে, তেওঁলোকৰ বাবে এইটো ভিডিঅ'। তো ভিডিঅ'টো একদম শেষলৈকে চাব, মজা মজা কুকুৰ দেখাওঁ আপোনালোকক, আৰু যদি লাগে আপোনালোকক তো লব পাৰিব, মই ফোন নাম্বাৰটো দি দিছো। আৰু ইয়াত আমি আহি পালো নগাঁৱৰ খেনচুৱা, সেই খেনচুৱাতে আছে দোকানখন, এই অলপ আগতে আছে, মানে খাই আছো ৰব আপোনালোকক। তো দোস্ত আহি পাই গলো ৰব, দা ৰয়েল কেনেল অফ আসাম, এইখন চাওক, এখন দোকান। এবাৰ মই আগত ভিডিঅ' বনাইছিলো। তো দাদা আজি কি দেখাব আপোনালোকে? আজি আমাৰ মেইন টপিকটো হ'ল জাৰ্মান শেফাৰ্ডৰ ওপৰত। আচ্ছা, স্পেচিয়েলি আমি এইটো ব্ৰিডিং লাইনত সোমাইছিলো জাৰ্মান শেফাৰ্ড লৈ পেলাই। তো আমি ফাৰ্ষ্টত জাৰ্মান শেফাৰ্ডৰ ব্ৰিডিং কৰি আগবাঢ়িছো, যিহেতু আজি আমাৰ বন্ধুসকলক সব জার্মান শেফার্ডৰ পেৰেন্টস পাপিজ বিলাক দেখাও। আচ্ছা আচ্ছা আচ্ছা, তে লৈ যাম তালেকে। আগতে এখনি দেখাই দিও, আজি আমাৰ টপিক কিটা আছে। ওকে ওকে ওকে, এগ্ৰা এগ্ৰা কিহৰ পলি হয়? কালচাৰ স্পিচ বুলি কয়, গুটে কিটা কালচাৰ স্পিচ নেকি? হয়, এবাৰ বিভিন্ন ৰকমৰ কালচাৰ আছে, হোৱাইট আছে, হোৱাইট আছে, ব্লেক এন্ড হোৱাইট আছে। এটো সব এটো হোৱাইট অলপ ডাঙি দেখাই দিও, অলপ ডাঙি গুলা দেখাই দিওকচোন। এগ্ৰা সব কালচাৰ স্পিচ ফুলি গৈছে, এটো এটো এটা এটা এটাকে দেখাই দিলে হ'ব। অ, এটো হোৱাইট, এটো ব্লেক এন্ড হোৱাইট, এইটো অকণমান হেৰি হৈ আছে, জাষ্ট আহি পাইছে এটা মানে নেকি? অ'কে অ'কে, চাওক কালচাৰ স্পিচটো এইটো ডাঙৰ হয়, কিমানমান ডাঙৰ হয় এইটো? এইটো বেছি ডাঙৰ নহয়, সৰু হয়, টয় ব্ৰিড হয় এইবোৰ। আচ্ছা আচ্ছা, এইবোৰ স্পেচিয়েলি গিফ্ট কৰিবৰ কাৰণে ভাল হয়, অ'কে, বা ছোৱালী মানুহৰ কাৰণে, সৰু ল'ৰা ছোৱালীৰ কাৰণে ভাল হয়, অ'কে। তো যিহেতু দাদাই কৈছে আজি জাৰ্মান শেফাৰ্ড স্পেচিয়েল হ'ব, গতিকে জাৰ্মান শেফাৰ্ডে দেখাম, কিন্তু তাৰ আগতে আৰু এটা কলা কুকুৰ আছে ৰ'ব, এইটো দেখাই দিছো। এইটো কুকুৰটো কি হয় বাৰু? এইটো আপোনালোকে একদম মানে ল' কোৱালিটি লেব এটা। আচ্ছা আচ্ছা, চবেই বহুত ধৰণৰ কুকুৰ বিচাৰে, কাৰোবাৰ বাজেটটো কম থাকে, কাৰোবাৰ হাই থাকে, তো কমৰ ভিতৰতে আমি মানুহক দিবলৈ চেষ্টা কৰোঁ চবকে। তো এইটো আমাৰ কম দামী লেব, কম দামী লেব, মানে অলপ ল' কোৱালিটি আৰু। আৰু ইয়াতকৈ হাই কোৱালিটিও পোৱা যাব, হাই কোৱালিটি 25-30 হাজাৰ লৈকে পোৱা যাব। আচ্ছা আচ্ছা আচ্ছা, এইটো এনে কিমান মানত আহে এটা আইডিয়া আৰু? এইটো এপ্ৰক্স 10,000 মান আহি যায়। অ'কে অ'কে, ঠিক আছে, তো বলক এতিয়া নেকি? জাৰ্মান শেফাৰ্ডৰ কাৰণে তাৰমানে আমি এটা স্পেচিয়েল জেগাত যাব লাগিব, ইয়াতে নহয়, তেওঁলোকৰ মানে বহুত বেলেগ বেলেগ জেগাত দৰৱবিলাক মানে ষ্টক থাকে, বুজি পাইছিলো। তো বলক এতিয়া গৈ আছো নেকি? চাওক, দা ৰয়েল কেনেল অফ আসামৰ এপ হয়, এণ্ড্ৰইড এপ হয়, সেইটো আপোনালোকৰ যদি এণ্ড্ৰইড মোবাইল আছে ডাউনলোড কৰি ল'ব পাৰে। ইয়াতে ষ্টকৰ পৰা আদি কৰি এভৰিথিং ইয়াতে পাই যাব আপডেট, আৰু মানে কি কি আছে চব চব মানে এভৰিথিং আৰু ন। আৰু দাদা, এইটো আইফোনত পাব নাই? আইফোনত এতিয়া আমাৰ এপ ষ্ট'ৰত নাই এপটো, কিন্তু আইফোন ইউজাৰ্ছে গুগল ক্ৰমত চাই ল'ব পাৰিব। গুগল ক্ৰমত www.theroyalkennelofassam.com বুলি মাৰিলে ওলাই যাব, তাতে বেছি ডাঙৰ নহয় মানে ন, লৈ ফুৰিব পাৰি ধুনীয়াকে, কামুৰিব নেকি? ভিতৰত চাউণ্ড বোৰ বেলেগ ধৰণৰ গুজৰি থকা নিচিনা লাগিছে, তিনিটামান জি এচ ডি আছে, তিনিটাই ভুকি আছে, চিনাকি মানুহ অহা দেখিলে গম পাই ন, সিহঁতে মাত শুনিছে, আনি আছো দেখাই আছো এতিয়া। ও মাই গড, এইটো চাওক না, এইটো চাওক, এইটো বাপেকটো ন? আচ্ছা চাওক, তো ৰাইজ আজি এটা জাৰ্মান শেফাৰ্ডৰ পৰা ফেমিলি দেখাওঁ আপোনালোকক, চাওক আছে, ই ফুল এগ্ৰেছিভ হয়, এইটো বাপেক হয় আৰু মাকো আছে আৰু বাচ্চা কেইটামান আছে, গোটেইকেইটা গোটেই ফেমিলিও দেখাম মানে আপোনালোক, আৰু আপোনালোকক যদি লাগে মানে তো কণ্টেক্ট কৰিব পাৰে। ভিতৰত মাক আছে, মাক আহি আছে, তো এজনী মাক
আৰু এটো বাপেক দেখিছে পুৰা ফুল এগ্ৰেছিভ হৈ আছে কেৰ সাগ না ইয়াৰ নাম কি মেক্স নেকি আচ্ছা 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 মাক জেৰ নাম কোকো মেক্স এণ্ড কোকো ডাবল কোট জাৰ্মান শেফাৰ্ড মাক আৰু দেউতাক আৰু বাচ্চা কেইটা ভিতৰত আছে গাৰ্ড ডগ হিচাপে ৰাখিব পাৰি ন ঘৰত চুৰ ডকাইত কোনো নাহে ইহঁত থাকিলে এটা ভাগৰ সমান আপোনালোকে এতিয়া হয়তো ভিডিঅ'ত গম পাইছে নাই নাজানো এটা ভাগৰ সমান হ'ব চব নতুন হেয়াৰ গজিব যিসকল পেট লাভাৰ আপোনালোকেতো গম পায় চাগে যিটো জাৰ্মান শেফাৰ্ড আছে এই যিটো জাৰ্মান শেফাৰ্ড মানে এইটো আপোনালোকৰ মেক্সিমাম মানে গাৰ্ড টাইপৰ কাম কৰে বুজি পাইছে পুলিচ হওক আৰ্মি হওক এইবিলাকত মানে স্নিফাৰ ডগ হিচাপে ব্যৱহাৰ কৰে তো আপোনালোকৰ ঘৰত যদি এনেকুৱা ধৰক আপোনালোকে বিচাৰে মানে ছিকিউৰিটি টাইপত ৰাখিবৰ কাৰণে সিহঁতক ৰাখিব পাৰে প্ৰিফাৰ কৰিব পাৰে আপোনালোকে আৰু যিকেইটা বাচ্চা মই দেখাইছোঁ বহুত হেল্ডি বাচ্চা হয় যদি কাৰোবাক লাগে আপোনালোকে মোক কলৈ ফোন কৰিব পাৰে এনে মেডিসিন চেডিসিন সব দিয়া আছে সব লোয়া টাইমত আমাৰ দোকানত আহিব আমি সার্টিফিকেট ফুড মেডিসিন গুটেখিনি বুজাই দিম ভ্যাকসিন সেকশন অল গাইড কৰি দিম ওকে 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 সব দেই সেকেন গা ধুনিয়া হেলদি বাচ্চা হয় তে এটা একদম রেডি স্টক আছে কাবাক যদি লাগে এটা ফোন নাম্বার যে দিয়া আছে ইয়াতে ইমিডিয়েট ফোন কৰক তো এবাৰ বাচ্চা কিটা এবাৰ ভালকে সব এটা হল জামান শেফার্ডৰ দেখিছে কেনেকুৱা হেলদি বাচ্চা হয় এই কিটা দেখিছে এটা সব মাক বাপেকক মই দেখালোই এটা এটা বাচ্চা সব কি মজা লাগিছে আই বেটা চাওক মোৰ মাতাৰ কাৰণে গোটেইকেইটা মচলা আহি গৈছে দেখিছে দেখিছে সিহঁতক লাগিলে আপোনালোকে জনাওক ইমিডিয়েট বেছিদিনৰ কাৰণে নাথাকে কিন্তু